সুন্দর রেসিপি লৈ আহিছো এই প্রথমতে আমি রেসিপিটো বনাবলৈ আৰম্ভ কৰিছো এয়া আমি প্ৰথমতে ময়দা লৈছো ইয়াত আমি অকণমান গৰম তেল ইউজ কৰিছো দিব লৈছো নিমখ হদ অনুসাৰে নিমখ দিছো আমি হাফ চামচতকৈ অলপ কম দিছো যিহেতু আমি বেছি মই দিলো নাই এক পাতকৈ অলপ কম মই দিলো আমি কমকৈ এইখানে নিমখ দিছো এতিয়া আমি সানি সানি ল'ম এতিয়া আমি এনেকুৱাকৈ ধুনীয়াকৈ সানি লৈছো ময়দা আৰু নিমখে গোটেই হয় যাতে মিশ্ৰণ হয় এনেকৈ সানি লৈছোঁ এইবাৰ আমি ইয়াত পানী দিছোঁ পানীটো কম কমকৈ দিব লাগিব দি উঠি এনেকুৱাকৈ পানী দি সানি ল'ম লাগিলে আমি আৰু পানী দিম অনুমান চাই চাই এনেকুৱাকৈ আমি পাঁচ ছয় মিনিট মাৰিব লাগিব মাৰাৰ পিছত কেনেকুৱা হয় আমি দেখাই আছোঁ এনেকৈ মাৰি ল'ব চিংৰাৰ কাৰণে ষ্টাফিং ৰেডি কৰিছোঁ এয়া বিলাহী কাটি লৈছোঁ আদা এই নহৰু এই কেঁচা জলকীয়া শুকান জলকীয়া এই বাদাম আৰু আমাৰ কাটি থোৱা পিঁয়াজ তাৰপিছত আমি আলু বইল দি এইটো অকণমান সানি লৈছোঁ আৰু নেক্সট এই বইল মটৰ আৰু এই আলু বইল দি পেলাই এনেকৈ লৈছোঁ এতিয়া আমি সানি ভাজি লওঁ তাৰপিছত কেনেকুৱাকৈ চিংৰা বনাই আপোনালোকক দেখাই আছোঁ কেঁচুটো টন কৰি এনেকৈ তেল বহাই দি কেঁচুটো কম জুই কৰি লৈছোঁ লৈ পেলাই আমি প্ৰথমতে ষ্টাফিংখানি ভাজি লওঁ তাৰপিছত নেক্সট সেইখিনি দেখাই আছোঁ আমি উঠিছে তেল গৰম হৈ উঠিছে এতিয়া আমি ইয়াত ষ্টাফিংখিনি বহাই দিম আমি ইয়াত প্ৰথমে পিঁয়াজ দি লৈছোঁ লগতে আমি আদা নহৰু দিম এয়া আমি জলকীয়া গুড়ি দিছোঁ এয়া আদা নহৰু দি দিলোঁ এয়া আমি শুকান জলকীয়া অলপ দি দিছোঁ খাবলৈ যাতে অলপমান টেষ্টি হয় এতিয়া এইখিনি অলপমান আমি ভাজি লওঁ পিঁয়াজখিনি যাতে ব্ৰাউন কালাৰ হয় মটৰখিনি বহাই দিম পিঁয়াজ চাওক মটৰ দি দিছোঁ এতিয়া ইয়াক অলপমান লৰাই দিম আমি লগতে আমি বিলাহী অলপ দি দিছোঁ ইয়াত যাতে এটা কালাৰ উঠে আৰু লগতে খাবলৈ সোৱাদ লাগে বিলাহী দিলে লগতে আমি অলপ বাদাম দি দিছোঁ আমি এইখিনি ভালদৰে লৰাই থাকিম কিছু সময় যাতে ইয়াক ভজাৰ পিছত বস্তুখিনি মিহলি হৈ যায় কৰি থোৱা আলুখিনি দি দিলোঁ আলুটো অলপ আমি সানি লৈছোঁ যাতে ইয়াক মিশ্ৰণখিনি মিহলি হৈ যোৱাত ভাল হয় আমি ইয়াত সোৱাদ অনুসৰি নিমখ দি দিম এয়া চাওক নিমখ দি দিছোঁ নিমখটো চাই দিব যাতে কমো নহয় বেছি নহয় এতিয়া এনেকৈ অলপমান লৰাই থাকিব যাতে নিমখটো মিহলি হৈ যায় চাওকচোন আমাৰ কিছু পৰিমাণে বস্তুখিনি ভজা গৈছে এটা কালাৰ আহি গৈছে ইয়াৰে অকণমান মছলা দি দিছোঁ খাবলৈ যাতে অলপমান টেষ্টি হয় জিৰা দি দিছোঁ ইয়াতে লগতে অলপমান আমি ইয়াতে গৰম মছলা দি দিছোঁ ইয়াতে কালাৰৰ কাৰণে অলপমান আমি কাশ্মীৰী লাল ব্যৱহাৰ কৰিম যাতে কালাৰটো ধুনীয়া হয় খাবলৈ অলপমান মিঠা বা অলপমান জলকীয়া হয় আমি অলপ হালধি গুড়ি দি দিছোঁ ইয়াতে দি অকণমান ইয়াক ভাজি লওঁ ভাজি লোৱাৰ পিছত আমাৰ প্ৰায় ষ্টাফিংখিনি হৈয়ে গৈছে অকণমান গোটাকৈ থৈ দিছিলোঁ আলু এইখিনি দি দিছোঁ আমি চিংৰাত অলপমান আলুটো দুখৰা দুখৰি হৈ থাকিলে ভাল লাগে খাব এতিয়া এইখিনি আমাৰ অলপমান আমি লৰাই দিম চিংৰা বনালে যাতে ষ্টাফিংখিনি অলপ ড্ৰাই হ'ব লাগে এয়া আমি ড্ৰাই কৰি ভাজি লৈছোঁ চাওক দেখিবলৈ কি ধুনীয়া হৈছে আমাৰ ষ্টাফিংখিনি হৈয়ে গ'ল চাওক আমাৰ সম্পূৰ্ণ ষ্টাফিংখিনি ৰেডি হৈছে এতিয়া আমি গেছৰ ফ্লেমটো অফ কৰি দিম আৰু এইখিনি কিছু সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম
আমি এতিয়া সিংড়ার কারণে বাড়িটো রেডি করিলাম আমি আটাখানি মারি 30 মিনিটৰ কাৰণে ৰাখি দিছিলোঁ এয়া কোমল হৈ গৈছে এতিয়া আমি লাড্ডু কৰি লৈছোঁ ইয়াক এতিয়া আমি বেলিবলৈ ট্ৰাই কৰিম চাওক প্ৰথমখন বেলিবলৈ লৈছোঁ এয়া দেখিছে দ্বিতীয়খন বেলিবলৈ লৈছোঁ এইখনো আমি আগৰখনৰ নিচিনাকৈ বেলি লওঁ বেছি ডাঠাও কৰিব নালাগে বেছি পাতল কৰিব নালাগে আমি ইয়াক কাটি ল'ব লাগিব সিংৰাটো বনাবৰ কাৰণে এতিয়া সমানে দুভাগ কৰি ল'লোঁ আমি এনেকুৱাকৈ সিংৰা বনাবৰ কাৰণে আপোনালোকেও কাটি ল'ব আমি ইয়াক সিংৰা হিচাপে বনাম এয়া চাওক অলপমান পানী দি লৈছোঁ ইয়াতে তেতিয়া ভাজটো দিবলৈ ভাল হয় আৰু বস্তুটো এৰাই নাযায় ইয়াতে এতিয়া আমি ষ্টাফিংখিনি ভৰাই দিম এতিয়া আমি ষ্টাফিংখিনি ভৰাই লৈছোঁ সুন্দৰে আপোনালোকেও ভৰাই ল'ব এনেকুৱাকৈ চিঙৰা বনাবলৈ আপুনি আপোনালোকৰ ঘৰতে চেষ্টা কৰিব অলপ ওপৰৰ ভাজখিনি এনেদৰে দি ল'ম যাতে ইয়াৰে বস্তুখিনি ওলাই নাযায় বাহিৰলৈ আৰু চিঙৰা আকাৰত দিবলৈ ট্ৰাই কৰিব এয়া দেখিছে এনেদৰে জোঙাকৈ দি দিছোঁ এয়া চাওক আমাৰ চিঙৰাটো ইয়াৰ হৈ গৈছে চাওক এইখনো আমি এনেদৰে আগৰ নিচিনাকৈ বনাই ল'ম বনাই লৈ ইয়াতে ষ্টাফিংখিনি ভৰাই দিম এয়া দেখিছে আমি ষ্টাফিংখিনি ভৰাই লৈছোঁ এনেদৰে ভৰাই ল'ব এতিয়া আমি এনেদৰে ওপৰৰখিনি জপাই দিম নি ভালদৰে দিব যাতে ওলাই নাযায় ষ্টাফিংখিনি আৰু ভাজিব লাগিব ইয়াক ভালদৰে এয়া আমাৰ প্ৰায় চিংৰা তৈয়াৰ হৈয়ে গৈছে ইয়াক এতিয়া ভালদৰে ভাজিব লাগিব দেখিছে আমি এনেদৰে চিংৰা বনাই লৈছোঁ এতিয়া ইয়াক ভালদৰে তেলত পকাব লাগিব এতিয়া আমি গেছৰ ফ্লেম অন কৰি কেৰাহী বহাই দিছোঁ ইয়াত অলপ তেল দিম আমি তেলটো গৰম কৰি ল'ম দেখিছে আমি ৰিফাইন ইউজ কৰিছোঁ ৰিফাইনখিনি এনেদৰে দি দিছোঁ এইটো অলপ গৰম হ'ব দিম এয়া দেখিছে আমাৰ তেলখিনি গৰম হৈ গৈছে এতিয়া আমি চিংৰা বহাই দিম ইয়াত এয়া দেখিছে ধুনীয়াভাৱে তেলটো গৰম হৈ উঠিছে চিংৰাটো খাবলৈ সোৱাদ হ'ব এনেকুৱা তেলত বহাই দিব আপোনালোকেও এনেকৈ আপোনালোকৰ ঘৰতে চিংৰা বনাবলৈ চেষ্টা কৰিবচোন ঘৰত বনাই খোৱাটো অলপমান ৰুটিটোৱেই বেলেগ অকণমান তেল বেছিকৈ দিলে ভাল হয় আৰু কিন্তু তেলৰ দামো বহুত হৈ গৈছে এনেদৰে তেলটো অলপ বেছিকৈ দিয়াটো প্ৰব্লেম হৈ গৈছে এয়া দেখিছে আমি চিংৰা ভাজি ল'লোঁ চিংৰাটো ধুনীয়াভাৱে সিজি উঠিছে ইয়াক আমি এতিয়া তৰাই দিম বাকী থকা চিংৰাকেইটা বহাই দিছোঁ কম কমকৈ বহাইছোঁ আমি কেৰাহীটো সৰু আৰু চিংৰাকেইটা আমি ডাঙৰকৈ বনাইছোঁ সেইকাৰণে আমি দুবাৰকৈ ভাজি দিছোঁ এতিয়া আমি চিংৰাকেইটা অলপমান লৰাই দিছোঁ উল্টাই দিম ইয়াকে এনেদৰে দুই পিঠি যাতে সমানে হয় এয়া দেখিছে আমাৰ চিংৰা সম্পূৰ্ণৰূপে হৈ উঠিছে এতিয়া আমি ইয়াক তৰাই দিম এয়া আমাৰ চিংৰা তৈয়াৰ হৈ গ'ল আপোনালোকেও এনেকৈ ঘৰতে বনাই খাবলৈ চেষ্টা কৰিব লগতে আমাৰ ভিডিঅ'বিলাক চাই থাকিব শ্বেয়াৰ কৰিব লাইক কৰিব লগতে কমেণ্ট কৰি দিব আৰু কিবা ভুল ভ্ৰান্তি হ'লে আমাক শুধৰাই দিব